সোণাপুৰৰ পৰা মই জুবিন গাৰ্গে কৈছো সেই বিশেষ কবিতাটো শুনাম জুবিন গাৰ্গৰ আত্মাৰ কথাৰে আজি মোৰ জন্মদিন আজি 14 নৱেম্বৰ মোৰ জন্মদিন মৃত্যুৰ পিছত প্ৰথম জন্মদিন চৰি দেই মৰা নাই বাৰু সোণাপুৰতে আছো উজাগৰি ৰাতিৰ বুকুত বৰ কষ্ট পাইছো আসলতে ইমান সোনকালে ইয়ালৈ অহাৰ বয়স হোৱা নাছিলতো সেইবাবে মই বৰ কষ্ট পাইছো চাগে জোনালী ষ্টুডিঅ'লৈ বৰকৈ মনত পৰিছে মোৰ জন্মদিনটোত মোক জীয়াবলৈ কিবা কিবি কৰিছে বুলি শুনিছো মুগদিত নাহৰৰ পুলি ৰোপণ এইটো ভাল কাম কোনোবাই ব্লাড ডিটেনশ্যন কেম্প পাতিছে আই লাইক ইট মোৰ জন্মদিনটোত ফটোখন ৰাখি মায়াবিনীটো বজাই মোক জীয়াই ৰাখিব নোৱাৰিব যদি সৰু সজাই ৰকমখন আপোনালোকে জীয়াই ৰাখিব নোৱাৰে মই নিমখৰ নিচিনা আছিলো মোৰ গান হিন্দুৰ ঘৰতো বাজিব মুছলমান শিখ খ্ৰীষ্টান বুদ্ধিষ্ট সকলোৰে ঘৰত বাজিব মোৰ কোনো জাতি নাই ধৰ্ম নাই এই কথাটোতে চিনেমাৰে অকল নহয় দেই ৰিয়েল লাইফতো কৈছো মই এইটো বাকী পলিটিক্স বেলেগ বস্তু যাৰ যি মন যায় কৰি থাকক মাত্ৰ মানুহ হ'ব নোৱাৰিলে সোণাপুৰলৈ নাহিলে মই সুখী হ'ম আজি 18 নৱেম্বৰ মোৰ জন্মদিন 50 বছৰৰ সেই প্ৰতিদিন টাইমৰ অনুষ্ঠানটোলৈ বৰকৈ মনত পৰিছে সেইদিনা গৰিমাও আছিল বাৰু আৰু লগত জন্ত্ৰতা ইয়াত তাৰ দৰে নাই বাৰু মা আৰু জংকি আহিব বাৰু ভূপেন দা আহিব আজি আকৌ গালিব পাৰিব যেন পাইছো সাগৰত যোৱা কথাটো বেয়া পাইছে তো মই নথকাৰ অনুভৱত অসমবাসীয়ে ৰৈ ৰৈ বিনালেও বহুদিনৰ পিছত গায়ত্ৰীৰ সৈতে গাম ৰাতি ৰাতি সপোন বৰে আজি 18 নৱেম্বৰ বৰ কষ্টত আছো নিসংগতাৰ সৈতে মায়াবিনী ৰাতিৰ বুকুত মোক জীয়াবলৈ মোৰ গানবোৰ সযতনে ৰাখিব দিগন্তই নলবাৰীৰ ৰাসত মায়াবিনীটো ধুনীয়াকৈ সজাইছে ধন্যবাদ বন্ধু মই ভাল পোৱা অসমখনক জীয়াই ৰাখিবা মানসেও কিবা এটা কৰিছে বুলি শুনিছো অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰীটো জীয়াব লাগিব আমি যতীন ৰবি ইহঁতবোৰ আছে চাব সকলোৱে বাকী মই আকৌ কৈছো পাইৰেচিটো বেয়া কথা দেই এইটো পাপ ৰৈ ৰৈ বিনালেখনতো হৈছে বুলি শুনিছো শেষত এটা কথা কওঁ দেই মই আগতেও কৈছিলো মৰা মানুহৰ ন্যায় বিচাৰি লাভ নাই ন্যায় পালেও নাপালেও মই উভতি যাব নোৱাৰিম বাকী ন্যায়টো যিটো দেখিছো এচাম ৰাজনীতিকৰে ভাল হ'ব লাগিছে আপোনালোক মানুহ হৈ থাকিলে হ'ল মই সুখী হ'ম মই আকৌ কৈছো 18 নৱেম্বৰ মোৰ মৃত্যুৰ পিছৰ প্ৰথম জন্মদিন চৰি দেই মই অমৰ হৈ থাকিব বিচাৰো মায়াবিনী ৰাতিৰ বুকুত আসলতে মই আকৌ সকলোকে কৈছো জুবিন দা অমৰ আত্মা আমি জুবিন দাক তেনেকৈ জীয়াই ৰাখিম